আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাই মই আজি কবি ফাৰ্মৰ বিষয়ে দেখুৱাব ওলাইছোঁ। কবি ফাৰ্ম ব্ৰহ্মপুত্ৰ নদীৰ পাৰৰ বালি চাপৰিত হোৱা এখন কবিৰ ফাৰ্ম হয়। কবিৰ খেতি, এয়া ফুলকবি হয় আৰু এয়া সম্পূৰ্ণ গৰু গোবৰৰ সাৰেৰে কৰা হয়। নিৰ্ভেজাল ফ্ৰেছ শাক পাচলি, কোনো ভেজাল নাই ইয়াত, কোনো বিষাক্ত সাৰ ব্যৱহাৰ কৰা নাই ইয়াত। আজি ভাবিলোঁ অলপ ওলাই গৈ ফ্ৰেছ শাক পাচলি লৈ আহোঁ খেতিৰ পৰা। সেই খেতিৰ শাক পাচলি খাই বহুত সোৱাদ লাগে, স্বাস্থ্যৰ বাবে বহুত ভাল হয়। ঠাণ্ডা দিনৰ শাক পাচলি খোৱাৰ মজাই বেলেগ। মই এটা কবি কাটি চালোঁ, পাতবোৰ কাটিলোঁ বোলে মোৰ কাটা হোৱা নাই। এইটো ওলকবি হয়, ইমান কোমল। মাজে মাজে আছিলে ভতুৱা শাক, জিলমিল শাক, কোনে কি বুলি কয়, কি নামেৰে মাতে। শাকবোৰো মই ছিঙি ল'লোঁ ঘৰত খাবৰ কাৰণে। আমি ঘৰলৈ ফুলকবি আনিলোঁ 4 কিলো। নিজে কাটি আনিলোঁ খেতিৰ পৰা। নিজে কাটি আনি খাই বহুত আনন্দ লাগে মনটো। মই আৰু মোৰ ল'ৰা গৈছিলোঁ, সিও বহুত ভাল পায় এইবোৰ খেতিৰ শাক পাচলি আনি, ফ্ৰেছ শাক পাচলি খাই বহুত ভাল পায়। এয়া লাওৰ বাগান হয়, মই নিজে কাটি ল'লোঁ। ইমান কোমল হৈ আছে, গুটি হোৱাই নাই। খাবলৈ ইমান সোৱাদ। 2টা লাও ল'লোঁ। মূলাবোৰ গোটেই উঘালি বিক্ৰী হৈ গ'ল। 1 2টা আছিলে, উঘালি চালোঁ। এয়া গাজৰৰ খেতি, গাজৰ অলপ ল'ম বুলি আহিলোঁ খেতিলৈ। গাজৰটো একেবাৰে সৰু হৈ আছে আৰু 2 সপ্তাহ গ'লে হ'ব, ধুনীয়া আনিব পৰা হৈ যাব। এয়া কেইটামান ঘৰলৈ লৈ আনিলোঁ কমকৈ। গোটেইখন বতাহত হালি জালি আছে, ইমান ধুনীয়া লাগিছে দেখিবলৈ। ঘৰলৈ যেন আহিবই মন নাযায় খেতি দেখিলে। এবাৰ এয়া লোকেল তিয়ঁহবোৰ গোটেই চৰায়ে মিঠা পাই গোটেই তিয়ঁহবোৰ খুটিয়াই খাই আধা শেষ কৰি দিলে, আধা বিক্ৰী হৈ গ'ল। ভাল দামত বিক্ৰী হৈ গ'ল। এয়া লাও, তিয়ঁহ, এয়া ৰঙালাও, মিঠালাও, বৰ ধুনীয়া ডাঙৰ হৈছে এইটো, কিন্তু একেবাৰে কুমলীয়া হৈ আছে, সেইবাবে নানিলোঁ।
ইমানেই ডাঙৰ আছিলে, মই তলৰ পৰা ওলাই আহোঁতে ৰাস্তাই বিচাৰি নাপাইছিলোঁ ঘৰলৈ অহা। কোনফালে ওলাই আহিম ভুলেই লাগি গৈছিলে। সেয়া কোনোমতে ৰাস্তাটো বিচাৰি পালোঁ। এইবাৰ আহিলোঁ জলকীয়াৰ বাগান। জলকীয়াৰ বাগানৰ তলতে ওলকবি আছিলে, কেইটামান তুলি ল'লোঁ। জলকীয়া ইমান ধুনীয়াকৈ লাগিছে, ৰ'দৰ পোহৰত জলকীয়াকেইটা দেখাই পোৱা নাযায়। এয়া অলপ ধনিয়া, কাষতে এটা গোবৰৰ দম আছে। ধনিয়াটোৰ গোবৰৰ কাৰণে স্বাস্থ্য ইমান ধুনীয়া হৈ আছে, দেখিয়ে ভাল লাগিছে আৰু ইমান ধুনীয়া গোন্ধ। এয়া জুখি ল'লোঁ গোটেইখিনি। ফুলকবি 4 কিলো, বন্ধাকবি 3 কিলো, ওলকবি 2 কিলো, তিয়ঁহ